নমস্কাৰ বন্ধুসকল, আপোনালোকে থাম্বনেইলত নিশ্চয় দেখিছে এই মুহূৰ্তত আপোনালোকে জানিবলৈ পাই আচৰিত হ'ব। সঁচাকৈয়ে এইবাৰ যিটো 14 মে'ত নিযুক্তি সম্পন্ন হৈছিল, সেই নিযুক্তিত শিক্ষক নিযুক্তি প্ৰক্ৰিয়াটোত বহুতে এপইণ্টমেণ্ট লেটাৰ ল'লে যদিও তেওঁলোকৰ একাংশই এতিয়াও জইন কৰা নাই বা জইন নকৰে বুলি মই জানিব পাৰিছোঁ, কিয়নো তেওঁলোকে 2খনকৈ এপইণ্টমেণ্ট লেটাৰ পাবলৈ সক্ষম হৈছে। এতিয়া 2খনকৈ এপইণ্টমেণ্ট লেটাৰ ক'ত পাইছে আপোনালোকে হয়তো ভাবিছে যে টেটতেই 2খনকৈ এপইণ্টমেণ্ট লেটাৰ পাইছে নেকি। নহয় বন্ধুসকল, টেটতে তেওঁলোকে 2খনকৈ এপইণ্টমেণ্ট লেটাৰ পোৱা নাই। তেওঁলোকে বিভিন্ন বিভাগত জইন কৰি 2খনকৈ এপইণ্টমেণ্ট লেটাৰ পাবলৈ সক্ষম হৈছে, যাৰ বাবে তেওঁলোকে শিক্ষকৰ এই চাকৰিটোত জইন নকৰোঁ বুলি সিদ্ধান্ত লৈছে। আৰু তেওঁলোকে মোক বহুতেই জনাইছে যে তেওঁলোকে চাকৰিটোত জইন নকৰে। শিক্ষকৰ চাকৰিটোত জইন নকৰাৰ আৰু কেইবাটাও কাৰণ আছে। যি কিছুমানৰ ঠাই বেয়া, ভিতৰুৱা ঠাই, কিছুমান পাহাৰীয়া ঠাইত তেওঁলোকে নিযুক্তি পাবলৈ সক্ষম হৈছে। কাৰোবাৰ জইন কৰিব লগা স্কুলখনৰ আন্তঃগাঁথনি বেয়া, বা কাৰোবাৰ বহুত বেয়া পৰিৱেশত, বেয়া ঠাইত, বেয়া এলেকাত তেওঁলোকে এপইণ্টমেণ্ট পাবলৈ সক্ষম হৈছে। কোনোবা এখন স্কুল মেট্ৰ'ত, যদিও মেট্ৰ'ত হয় আপোনালোকে দেখি আচৰিত হ'ব, মেট্ৰ'ৰ গুৱাহাটীৰ অন্তৰ্গত কিছুমান ঠাইতো যে এনেকুৱা স্কুল আছে, সেইসমূহ দেখিলে আপোনালোকে নিজ চকুৰে বিশ্বাস কৰিব নোৱাৰিব যেতিয়ালৈকে নিজ চকুৰে নেদেখে। এনেকুৱা বিভিন্ন কাৰণৰ বাবে অৱশেষত তেওঁলোকে এই শিক্ষকৰ চাকৰিটো নকৰাৰ সিদ্ধান্ত লৈছে। আৰু দ্বিতীয় যিখন এপইণ্টমেণ্ট লেটাৰ পাইছে অন্য বিভাগত, তেওঁলোকে তাত ইতিমধ্যে জইন কৰাৰ সিদ্ধান্ত লৈছে। এতিয়া প্ৰশ্ন হৈছে, এই যে এগৰাকী প্ৰাৰ্থী 2খনকৈ এপইণ্টমেণ্ট লেটাৰ পালে বা টেটৰ চাকৰিটো যে তেওঁ ব্লক কৰিলে, তাৰ বাবে আপুনি সেই প্ৰাৰ্থীগৰাকীক জগৰীয়া কৰিব নেকি বাৰু? যদি আপুনি প্ৰাৰ্থীগৰাকীক জগৰীয়া কৰিব বিচাৰে তেনেহ'লে আপোনাৰ ভুল হ'ব, কিয়নো এই ক্ষেত্ৰত প্ৰাৰ্থীগৰাকীৰ হয়তো ভুল নাই। যদিহে শিক্ষা বিভাগৰ ফালৰ পৰা, DEEৰ ফালৰ পৰা এটা উইথড্ৰ ছিষ্টেম দিয়া হ'লহেঁতেন, তেতিয়া হয়তো সেই প্ৰাৰ্থীগৰাকীয়ে তেওঁৰ শিক্ষকৰ এই চাকৰিটো নিশ্চয় উইথড্ৰ কৰি ল'লেহেঁতেন, আৰু তাৰ বাবে কম নম্বৰ থকা কোনোবা প্ৰাৰ্থী নতুনকৈ সোমাবলৈ সক্ষম হ'লহেঁতেন। কিন্তু কৰিলে হয়নে নাই সেইটো আমি পিছত দেখিলোহেঁতেন, কিন্তু বৰ্তমান পৰ্যায়ত যিহেতুকে উইথড্ৰ ছিষ্টেমটো নিদিলে, এই ক্ষেত্ৰত আমি প্ৰাৰ্থীগৰাকীকো দোষাৰোপ কৰিব নোৱাৰোঁ, কিয়নো সকলোৰে জীৱনত এটা চাকৰি খুবেই প্ৰয়োজন। কোনেও নিজৰ জীৱনটো সমস্যাৰ মাজলৈ ঠেলি দি আনক সুযোগ দিয়াৰ কথা চিন্তা কৰিব নোৱাৰে। যিহেতু সেই সময়ত এগৰাকী প্ৰাৰ্থী LP UP টেটো পাছ কৰিছে, হাইস্কুল হায়াৰ ছেকেণ্ডাৰী টেটো পাছ কৰিছে, নতুবা অন্য বিভাগতো তেওঁলোকে আবেদন কৰিছিলে আৰু পৰীক্ষাসমূহ দিছিল, গতিকে সকলোতে পৰীক্ষা ভাল হৈছিল, তেওঁলোকে সকলোফালে এপ্লাই কৰিছিল, কিন্তু কোনফালে ক'ত চাকৰিটো পাব তেওঁলোকেও জনা নাছিল। কিন্তু যদি উইথড্ৰ ছিষ্টেমটো থাকিলেহেঁতেন, তেনেহ'লে নিজৰ পচন্দৰ চাকৰিটো সকলোৱে বাছি লৈ কম নম্বৰ থকা প্ৰাৰ্থীসকলক এটা সুযোগ দিয়াৰ কথা চিন্তা কৰিব পাৰিলেহেঁতেন। আৰু এই ক্ষেত্ৰত মই ভাবোঁ স্কুলসমূহেও লাভালাভ হ'লহেঁতেন, এজন নতুন শিক্ষক পালেহেঁতেন, এজনীয়া বিদ্যালয়ত শিক্ষকৰ সমস্যাটো দূৰ হ'লহেঁতেন, কম নম্বৰৰ বাবে ৰৈ যাবলগীয়া প্ৰাৰ্থীসকলেও বঞ্চিত হ'ব লগা নহ'লহেঁতেন, নতুবা পোষ্টসমূহ এনেই ব্লক হৈ ৰৈ যাবলগীয়া অৱস্থা নহ'লহেঁতেন। এতিয়া প্ৰশ্ন হৈছে যে এনেকুৱা কেণ্ডিডেট কিমানগৰাকীমান ওলাব, বা যিসকলে এপইণ্টমেণ্ট লেটাৰ লৈ জইন নকৰিলে, এই ক্ষেত্ৰত এই মুহূৰ্তলৈকে মই কিমান সংখ্যক, মোটা সংখ্যাটো মই কৈ দিব নোৱাৰিম, তেনেকুৱা মই জানিব পৰা নাই। কিন্তু মোৰ লগত যিসংখ্যকে যোগাযোগ কৰিছিল, প্ৰায় 15-20জনে মোৰ লগত যোগাযোগ কৰিছিল, মোক জনাইছিল তেওঁলোকে চাকৰি পাইছে, কিন্তু 2খনকৈ এপইণ্টমেণ্ট লেটাৰ পাই বেলেগ এটা পোষ্টতহে তেওঁ জইন কৰিবলগীয়া হৈছিল, শিক্ষকৰ চাকৰিটোত জইন নকৰোঁ বুলি জনাইছিল। গতিকে এতিয়া কথা হৈছে, এই যিখিনি পোষ্ট ব্লক হৈ ৰ'ল, পৰৱৰ্তী পৰ্যায়ত এইখিনি পোষ্ট নিশ্চয় পুনৰ আবেদন ওলাব। বহুতে সুধি আছিলে যে আবেদন ওলাবনে নাই, কেতিয়াকৈ ওলাব। গতিকে বন্ধুসকল, আপোনালোকে আশাবাদী হ'ব পাৰে পৰৱৰ্তী পৰ্যায়ত ৰেগুলাৰ মোডত আপোনালোকক পুনৰ আবেদন প্ৰকাশ কৰা হ'ব। কিন্তু কিমানখিনিমান পোষ্ট ওলাব, কিমান পোষ্টৰ এগেঞ্চিতে এডভাৰ্টাইজমেণ্ট ওলাব, সেইটো কৈ দিব পৰা অৱস্থাত নাই। এই গোটেইখিনি কাম যেতিয়া সম্পন্ন হ'ব, শিক্ষক নিযুক্তি প্ৰক্ৰিয়াটো যেতিয়া গোটেই কৰি অঁতাব, তাৰপিছত নিশ্চয় পুনৰ এখন আকৌ আবেদন প্ৰকাশ পোৱাৰ চান্স আছে DEEৰ ফালৰ পৰা, আৰু হয়তো SSCৰ ফালৰ পৰাও পোষ্ট ওলোৱাৰ সম্ভাৱনা আছে, যিহেতুকে টেট প্ৰাৰ্থীৰ সংখ্যা যথেষ্ট আছে আৰু সকলোৱে দাবী জনাই আছে যে আবেদন বাহিৰ কৰিব লাগে, যাৰ বাবে টেট উত্তীৰ্ণসকলে চাকৰি পাব পাৰে। গতিকে এই ক্ষেত্ৰত চিন্তা চৰ্চা কৰি নিশ্চয় কিবা আঁচনিৰ জৰিয়তে হ'লেও, বা সৰ্বশিক্ষা অধীনৰ আণ্ডাৰত হ'লেও পোষ্ট এৰি দিব, নতুবা DEEৰ ফালৰ পৰাও নগণ্য সংখ্যক হ'লেও পোষ্ট ওলাব। কিন্তু এটা দুখৰ বিষয়, যিসকলৰ বয়স নাই, এইবাৰ তেওঁলোকৰ লাষ্ট বছৰ আছিল, এইবাৰ হয়তো তেওঁলোকে এপইণ্টমেণ্ট
ট্ৰিটমেণ্টটো পাই গ'লহেঁতেন, কিন্তু এই উইড্ৰ ছিষ্টেমটোৰ বাবে তেওঁলোকৰ বয়সটো হয়তো বাঢ়ি যাব আৰু পৰৱৰ্তী সময়ত আবেদন প্ৰকাশ পালেও তেওঁলোকে হয়তো আৰু চাকৰি নাপাব বা আবেদন কৰিব নোৱাৰিব। মই পুনৰ কৈছোঁ, আপোনালোকে নিশ্চয় কমেণ্ট কৰিব মোক যে শিক্ষক নিযুক্তিৰ বিজ্ঞাপন কেতিয়া ওলাব। মই পুনৰ আপোনালোকক জনাইছোঁ, ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাব আৰু কথাখিনি বুজিবলৈ চেষ্টা কৰিব। শিক্ষক নিযুক্তিৰ বিজ্ঞাপন আপোনালোকক দিব যেতিয়ালৈ এই বৰ্তমান চলিত শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াটো সম্পন্ন নহয় তেতিয়ালৈকে নিযুক্তি নিদিব বুলি আশা কৰিব নোৱাৰি। এই নিযুক্তিটো সম্পন্ন হোৱাৰ পিছত নিশ্চয়কৈ আপোনালোকৰ বাবে পুনৰ আবেদন হয়তো ওলাব, এছ এছ এ হওক, ডি ডাব্লিউ এ হওক। গতিকে বয়স থকাসকলে ৱেইট কৰক আৰু আবেদন ওলালে নিশ্চয় আপোনালোকে কম নম্বৰৰ বাবে ৰৈ যাবলগীয়া প্ৰাৰ্থীসকলে চাকৰি এটা নিশ্চয়কৈ পাব। তেনেহ'লে বন্ধুসকল, গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি পালে আশা কৰোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে কোৱা এনেকুৱা ইনফৰ্মেশ্যনসমূহ আপোনালোকে ৰেগুলাৰ পাব পাৰে। আৰু বহুতে ফোন নম্বৰ খুজি আছিলে, আপোনালোকে ডেছক্ৰিপশ্যন বক্সত মোৰ হোৱাটছএপ নম্বৰ পাব, তাত এটা হোৱাটছএপ গ্ৰুপ খোলা হৈছে, মই লিংকটো দি দিম, আপোনালোকে তাত গৈ গ্ৰুপত জইন হ'ব পাৰিব, নতুবা আপোনালোকৰ সমস্যাবোৰ তাত ক'ব পাৰিব। আৰু আপোনালোকে আশা কৰোঁ ডেছক্ৰিপশ্যন বক্সত দিয়া ফেচবুক আৰু ইনষ্টাগ্ৰামৰ পেজটোত গৈ আপোনালোকে নিশ্চয় ফ'ল' কৰি ৰাখিব পৰৱৰ্তী ইনফৰ্মেশ্যনসমূহ আপোনালোকে পাবলৈ।